নমস্কাৰ এনডি 24 চাই থকাৰ বাবে ধন্যবাদ মই পার্থ জ্যোতি বৰুৱা এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এটা ভাল খবৰ লৈ আহিছো কাৰণ বগীবিল দলঙৰ ওপৰৰে নতুন দিল্লীলৈকে চলিব দুখনকৈ ৰাজধানী এক্সপ্ৰেছ আৰু জি দুখন ৰাজধানী এক্সপ্ৰেছে বিশেষকৈ উত্তৰ অসমৰ ৰাজ্যৰ জি দীৰ্ঘদিনীয়া সমস্যা আছিল সেই সমস্যা সমাধান কৰিব আমি সেই গুৰুত্বপূৰ্ণ খবৰটো এই মুহূৰ্তত আপোনালোকক দিবলৈ চেষ্টা কৰিছো যেতিয়া ৰাজ্যবাসীৰ বাবে এই মুহূৰ্তত এটা অতি ভাল খবৰ কাৰণ অসমৰ পৰা পুনৰ দুখন নতুন ৰাজধানী এক্সপ্ৰেছ চলিব বগীবিল দলঙৰ ওপৰৰে প্ৰথমবাৰৰ বাবে ৰাওনা হ'ব এই ৰাজধানী এক্সপ্ৰেছ দুখন সপ্তাহত দুদিন নতুন দিল্লীলৈ চলাচল কৰিব এই ৰেল ডিব্ৰুগড় লখিমপুৰ ৰঙাপৰা ৰঙিয়া নিউ বঙাইগাঁও হৈ নতুন দিল্লীলৈকে যাব এই ৰাজধানী এক্সপ্ৰেছখন সমান্তৰালকৈ দিল্লীৰ পৰা ডিব্ৰুগড়লৈ দুদিন চলাচল কৰিব এই এক্সপ্ৰেছ 15 অক্টোবৰৰ পৰা ডিব্ৰুগড় নতুন দিল্লীৰ মাজত আন এখন ৰাজধানী এক্সপ্ৰেছ চলিব মৰাণহাট গুৱাহাটী বাৰাণসী হৈ চলাচল কৰিব এই আনখন ৰাজধানী ইয়াৰ উপৰি পূৰ্বৰ ৰাজধানী এক্সপ্ৰেছেৰেও যাত্ৰা নিয়মীয়াকৈ কৰিব পাৰিব যাত্ৰীসকলে আমি পুনৰ জনাইছোঁ বিশেষকৈ উত্তৰ অসমৰ ৰাইজৰ বাবে যথেষ্ট সকাহ বুলি ক'ব লাগিব এই মুহূৰ্তত কাৰণ উত্তৰ অসমৰ যিসকল ৰাইজ আছে তেওঁলোকে যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছিল যাতায়াতৰ ক্ষেত্ৰত কাৰণ কোনো বিশেষ এনেধৰণৰ ট্ৰেইন চলাচল কৰা নাছিল উত্তৰ অসম হৈ বহিৰাজ্যলৈ কিন্তু সেই সমস্যাৰ প্ৰতি লক্ষ্য ৰাখি উত্তৰ পূব ৰেলৱে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ইতিমধ্যে কাৰণ অসমৰ পৰা দুখনকৈ নতুন ৰাজধানী এক্সপ্ৰেছ চলোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই যি দুখন ৰাজধানী এক্সপ্ৰেছ সেই ৰাজধানী এক্সপ্ৰেছ দুখন উত্তৰ অসম হৈ নতুন দিল্লীলৈকে যাব আৰু বগীবিল দলঙৰ ওপৰেৰে প্ৰথমবাৰৰ বাবে ৰাওনা হ'ব এই ৰাজধানী এক্সপ্ৰেছ সপ্তাহত দুদিন নতুন দিল্লীলৈ চলাচল কৰিব এই ৰেল আৰু কোন কোন ঠাই হৈ এই ৰেলকেইখন যাব সেয়া আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছোঁ যে ডিব্ৰুগড় লখিমপুৰ ৰঙাপৰা ৰঙিয়া আৰু নিউ বঙাইগাঁও হৈ দিল্লীলৈ যাব এই ৰাজধানী এক্সপ্ৰেছ সমান্তৰালকৈ দিল্লীৰ পৰাও ডিব্ৰুগড়লৈ দুদিন চলাচল কৰিব 15 অক্টোবৰৰ পৰা ডিব্ৰুগড় নতুন দিল্লীৰ মাজত আন এখনো ৰাজধানী এক্সপ্ৰেছ চলিব আৰু মৰাণহাট গুৱাহাটী বাৰাণসী হৈ চলাচল কৰিব আনখন ৰাজধানী এক্সপ্ৰেছ ইয়াৰ উপৰি পূৰ্বৰ যিকেইখন ৰাজধানী এক্সপ্ৰেছ চলাচল কৰি আছে সেই এক্সপ্ৰেছকেইখন চলাচল কৰিয়ে থাকিব